কেতিয়াবা সুধে দেখিলোঁ দেউতা আৰু দস্তিহঁতে গৰুক গা ধুৱাৰ প্ৰস্তুতি চলাইছে। তো ময়ো ভাবিলোঁ ময়ো অকণ দেউতাহঁতৰ লগত লাগি ভাগি দিওঁ। আৰু তাৰপিছত এনেকৈ পাই পেলাই গৰু গা ধুৱাই দিলোঁ। আচলতে নদীত নিবলৈ কিন্তু আমাৰ যোনটো নদী আছে তাত মৰা জীৱ জন্তু পেলাই মানে একদম লেতেৰা কৰি পেলাইছে। তো সেইকাৰণে আৰু ঘৰতে পাই পেলাই গা ধুৱাই দিলোঁ আৰু বাতিত এতিয়া এনেকৈ মাহ হালধি বটি থৈ দিছে। লোকবিশ্বাস মতে আজিৰ দিনটোত যদি আপুনি হালধি এনেকৈ গা ধুৱে তেতিয়া বোলে কোনো ধৰণে ছালৰ বেমাৰ নহয়। তো এনেও ধৰক হালধি প্ৰায় ঘঁহিব লাগে কাৰণ হালধিত বহুতো ধৰক ঔষধি গুণ থাকে। তো ময়ো এনেকৈ ঘঁহি দিলোঁ মানে একদম ফুল একদম হৈ গ'ল ৰেডি। তেতিয়া বলক আমাৰ ওচৰতে মানে বিহুৰ আৰম্ভণি কৰিব, তো তাতে যাওঁ নেকি কয়। মোৰ ইয়াত আহোঁতে অকণমান পলম হ'ল, তো মানে মই প্ৰটকলটো দেখা নাপালোঁ। আৰু ইয়াৰ শ্বহীদ বেদীত মানে মালা দি আছে কাৰণ যিমান আমাৰ অসম আন্দোলনৰ আটাইতকৈ পুষ্পৰাজন শ্বহীদ হৈছিলে সেই শ্বহীদক মানে প্ৰতি বছৰে এনেকৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় ইয়াতে। রসুন রসুন আসুন মই তুলই বা আসুন মই।